গুৱাহাটীত মাছ ৰাস্তাত বিকল IPLৰ খেলুৱৈ ভৰ্তি বাছ। হোটেলৰ পৰা ষ্টেডিয়ামলৈ আহি থাকোঁতে বিকল হৈ পৰে বাছখন। বাছখনত আছিল ৰাজস্থান ৰয়েলছৰ খেলুৱৈ। মেচৰ প্ৰাক মুহূৰ্তত সমস্যাত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটাৰ। আজি বৰ্ষাপাৰাত চলি আছে ইণ্ডিয়ান প্ৰিমিয়াম লীগৰ দ্বিতীয়খন মেচ। ৰাজস্থান ৰয়েলছ আৰু দিল্লী কেপিটেলছৰ মাজত চলি আছে এই খেল। কিন্তু খেলৰ পূৰ্বে সমস্যাত ৰাজস্থান ৰয়েলছৰ খেলুৱৈসকল। এই বাছখনলৈ মন কৰক। মাছ ৰাস্তাত ৰৈ আছে বাছখন। বাছখনৰ আগে পাছে আৰক্ষীৰ বাহন। এই বাছখনতে ৰাজস্থান ৰয়েলছৰ খেলুৱৈসকল আৱদ্ধ হৈ আছে। মাছ ৰাস্তাত বিকল হৈ এনেদৰে ৰৈ আছে বাছখন। বাছখনত থকা খেলুৱৈসকলক চাবলৈ ভিৰ কৰিছে জনতাই। মহানগৰৰ হাওকুচিত এনেদৰে বাছখন বিকল হৈ পৰা অস্বস্তিত পৰে ৰাজস্থান ৰয়েলছৰ খেলুৱৈসকল। এনেকৈ মাছ ৰাস্তাতে বহু সময় আৱদ্ধ হৈ থকাৰ পাছত খেলুৱৈসকলৰ বাবে যোগান ধৰা হয় ইন'ভা বাহন। আৰু ইন'ভা বাহনতে ষ্টেডিয়ামলৈ লৈ অহা হয় খেলুৱৈসকলক। যেন স্বস্তিৰ এক নিশ্বাস। ষ্টেডিয়ামলৈ অহাৰ পথত এনেদৰে বাহন বিকল হৈ পৰাৰ বাতৰি এতিয়া অস্বস্তিত পেলাইছে আয়োজকক। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।